আমাৰ মোৰ মাননীয় আমাৰ চিফ হুইপ আমাৰ ৱাজিদ আলী চৌধুৰী ডাঙৰীয়াই এখন মোক কালি 10টা বজাত জনাইছে উপস্থিত থাকিবৰ কাৰণে। গতিকে মই নিশ্চয়কৈ থাকিম, মই দলৰ যিহেতু আছোঁ দলৰ, গতিকে মই তেখেতৰ যিটো নিৰ্দেশ সেই নিৰ্দেশটো মই পালন কৰিম। কিন্তু মই ভাবোঁ কালি এছেম্বলিও আছিলে, এছেম্বলি যিহেতু কালি আছিলে, মই ভাবোঁ মই ব্যক্তিগতভাৱে তেখেতক মই ৰিকুৱেষ্ট কৰিম, এতিয়া ফোন কৰিম, এতিয়া অলপ ভাতিবেলা হ'লে এছেম্বলি মানে 4টামান বজাত যদি হয় বা 3 বজাত তেনেকৈ এছেম্বলিৰ পিছত আৰু লেজিছলেটিভ এছেম্বলি যিহেতু কালি দিনটো আছে, গতিকে ৰাতিপুৱা নকৰি পেলাই কালি যদি 4মান বজাত বা 5মান বজাত তেনেকুৱা যদি সময়ত যদি লয় মোৰ সুবিধা হ'ব, মই ৰিকুৱেষ্ট কৰিম তেখেতক, এইটো ব্যক্তিগতভাৱে মই ৰিকুৱেষ্ট কৰিম। কিন্তু তেখেত হুইপৰ যিটো সন্মান, তেখেতৰ যিটো মোৰ দলৰ তেখেত চিফ হুইপ, সেই মই মানি চলিম মই। কাৰণ নাই ন, 10 বজাত উপস্থিত থাকিব লাগে বুলি জনাইছে। 10 বজাতে মই অকণমান, কাৰণ যিহেতু আমাৰ অসম বিধানসভা আমাৰ বৰ্তমান চলি আছে, গতিকে সেইটো কাৰণ দৰ্শাই পেলাই মই 5 বজামানলৈ যাতে দিয়ে যাতে তেতিয়া সুবিধা হ'ব। আৰু যিহেতু দলৰ আমাৰ চিফ হুইপে যিহেতু কৰিছে, আৰু মই যিহেতু দলত আছোঁ, গতিকে মই তেখেতৰ নিৰ্দেশ পালন কৰি মই উপস্থিত থাকিম। কাৰণ সেইটো উল্লেখ কৰা নাই, পাৰ্টি লেভেলতে কিবা ডিছকাশ্যন নিশ্চয় হ'ব, গতিকে মই যাম। মই আপোনাক কিন্তু যিখন আপোনাক কাৰণ দৰ্শোৱা জাননী দিছিলে হয় প্ৰদেশ কংগ্ৰেছ বা আপুনি তেওঁলোকে যিখন চকু কৰিছে, আপুনি যাৰ উত্তৰ যি দিছিলে সেই উত্তৰত তেওঁলোক সন্তুষ্ট নহয় বুলি কৈছে ভূপেন বৰাই কৈছে নিজে। মই মোৰ ফালৰ পৰা মোৰ যিখিনি ক'ব লগা, সন্তুষ্ট হয় নহয় সেইটো আমাৰ সভাপতি ডাঙৰীয়া সেইটো নিজা অভিমত বা দলৰ সেইটো তেখেতৰ, কিন্তু মই যিখিনি দেখিছোঁ আৰু যিখিনি সঁচা কথা সেইখিনিতো মই তাতে উল্লেখ কৰিছোঁ যে সামগ্ৰিকভাৱে আৰ্থসামাজিক দিশটো প্ৰতিশ্ৰুতি অনুসৰি আগুৱাই নিয়াৰ ক্ষেত্ৰতে আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যিটো ভূমিকা পালন কৰিছে শক্তিশালীভাৱে, আজি মাইক্ৰ' ফাইনেন্সৰ পৰা আৰম্ভ কৰি উন্নয়নৰ ক্ষেত্ৰত, আজি নিযুক্তিৰ ক্ষেত্ৰখনলৈকে, আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত তেখেতে যিটো একতাৰ দোলেৰে আৰ্থসামাজিক দিশত গোটেই সমাজখনক, জাতিটোক গুৰুজনাই সৃষ্টি কৰি থোৱা যায় এই জাতিৰ মহান অসমীয়া জাতিটোক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত তেখেতে যিটো দৃঢ় পদক্ষেপ লৈছে, এইখিনিতো সঁচা কথা। মই বিজেপি যোৱাটো মই এতিয়াও স্পষ্ট কৰিব খুজিছোঁ, বিজেপিলৈ যোৱা কথাটো এতিয়ালৈকে মোৰ, মই গোটেইখিনি কথা মই চৰকাৰখনক সমৰ্থন কৰিছোঁ, মই মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমৰ্থন কৰিছোঁ, তেখেতৰ উন্নয়নমূলক কাম কাজখিনি সমৰ্থন কৰিছোঁ, মই চৰকাৰখনৰ উন্নয়নমূলক কাম কাজৰ মাজত থাকি পেলাই মই আগুৱাই যাব খুজিছোঁ, ৰহা সমষ্টিক আৰ্থসামাজিক দিশত আগন্তুক সময়ত মই আগুৱাই লৈ যাব খুজিছোঁ, এইটো দৃঢ় মই। গতিকে সেইখিনি কথাটো সঁচা কথা, আৰু যিখিনি হৈ আছে যিখিনি কৰি আছে আজি প্ৰত্যেকটো ক্ষেত্ৰত সফলভাৱে তেখেতে যেনেকৈ আগুৱাই লৈ গৈছে, গতিকে এইখিনি সঁচাকৈ সেইখিনি কথা মই জনাইছোঁ। গতিকে খুব সম্ভৱ সেই যদি সন্তুষ্ট নহয় তাৰ ওপৰত কিবা চাগে কিবা হেৰি কৰিব, কিন্তু যিখিনি সঁচা কথা মই ইয়াত থাকিলোঁ তাত থাকিলোঁ য'তে নাথাকোঁ সেইখিনি কথা স্বীকাৰটো কৰিবই লাগিব। দলৰ কিবা আলোচনা তেনেকুৱা থাকিব পাৰে, কিবা এজেণ্ডা থাকিব পাৰে, মই মিটিং বুলি কৈছে মোক মিটিং বুলি জনাইছে, মিটিং কাৰণটো মিটিং বুলি দিছে, গতিকে তেনেকুৱা আমাৰ দলীয় চিফ হুইপে যিহেতু দিছে, গতিকে আমাৰ বিধায়িনী তেনেকুৱা কিবা দলীয় তেনেকুৱা কিবা এটা আলোচনা, দলীয় আলোচনা কিবা নিশ্চিত হ'ব। বাকী যিটো চৰ্চা ওলাই আছে এতিয়ালৈকে নিশ্চিত নহয়, এতিয়ালৈকে নিশ্চিত নহয়, মই মুখ্যমন্ত্ৰীগৰাকীৰ লগত আছোঁ, অসম চৰকাৰৰ লগত আছোঁ, অসম চৰকাৰৰ উন্নয়নমূলক যিখিনি চিন্তাধাৰা মই তাৰ লগত মই সহযোগ কৰিছোঁ, বৰ্তমানলৈকে মই চিন্তা চৰ্চা হোৱা নাই। মইতো আছোঁ তাতে, আমাৰ চিফে 3 লাইন্স হুইপ জাৰি কৰিছে, গতিকে আমিতো থাকিবই লাগিব, আৰু মই সদনৰ মজিয়াত গৈ পেলাই আজিও যেতিয়া বিল পাছ কৰিছে মই তাত আছোঁ, 3ও দিনে মই উপস্থিত আছোঁ, কালিলৈকো থাকিম।